Hello my dear students, welcome back to my YouTube channel. ইয়াৰ আগৰ পাৰ্টটোত আমি ডিসকাস কৰিছো the fun day heton Assamese explanation 2 number লৈকে হয়নে তো আজি ইয়াৰে আমি 3 number পাৰ্টৰ পৰা এই লেসনটো আৰম্ভ কৰিম ইয়াৰ আগৰ পাৰ্টটো যদি তোমালোকে দেখা নাই তেতিয়াহলে মই কমেন্টত নাইবা ডেসক্ৰিপচন বক্সত লিংকটো শেয়াৰ কৰি দিম তাৰে পৰা চাব পাৰিবা সো এতিয়া আমি স্টাৰ্ট কৰো আমি আগৰ পাৰ্টত ডিসকাস কৰিছো যে তুমি এখন কিতাপ পাইছিলে হয়নে আৰু কিতাপখনৰ বিষয়টো আছিল স্কুলৰ হয়নে তো মাৰ্গী কৈছে মাৰ্গী was scornful স্কুল মাৰ্গীয়ে মানে তিৰস্কাৰ ভাবে মানে কুণ্ঠাবোধ ভাবে সুধিছে আৰু স্কুলৰ আৰু কি বিষয় কিতাপত থাকিব what's there to write about school যে স্কুলৰ বিষয়নো তাতে কি লিখা আছে I hate school মই স্কুল বহুত বেয়া পাও তো ইয়াৰ পৰা আমি এটা বস্তু বুজিলো যে মাৰ্গীয়ে স্কুল ভাল পায় নে বেয়া পায় মাৰ্গীয়ে স্কুল বেয়া পায় হয়নে এটো মনত ৰাখিবা নাইবা এতে I hate school এই বস্তুটো মাৰ্ক কৰি থোৱা আৰু এটা বস্তু চাবা ইয়াতে মিনিং দিছে আমাৰ scornful contemptuous showing you think something is worthless মানে তিৰস্কাৰ ভাবে Margie always hated school but now she hated it more than ever. Margie সদায় স্কুল বেয়া পাইছিলে কিন্তু এতিয়া মাৰ্গীয়ে আৰু বেছিকৈ বেয়া পায় কিয় কাৰণ the mechanical teacher had been giving her test after test in geography and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the county inspector. কি কৰিছিলে যে কিয় বেয়া পাইছিলে কাৰণ মেকানিক্যাল টিচাৰ মানে যি ৰবটিক টিচাৰ আছিল মাৰ্গীৰ কি কৰিছিলে জিওগ্ৰাফি বিষয়টোত পৰীক্ষাৰ ওপৰত পৰীক্ষা লৈ থাকিছিলে আৰু মাৰ্গীয়ে তাৰ ফল বহুত বেয়া কৰিছিলে মানে ভাল ফল দেখুৱাব পৰা নাছিলে যাৰ ফলত মাৰ্গীৰ মাকে দুখতে কাউন্টি ইন্সপেক্টৰক মাতি পঠিয়াইছিলে কিয় কাৰণ কাউন্টি ইন্সপেক্টৰ কোন হয় জানানে কাউন্টি ইন্সপেক্টৰ বিলাক হৈছে এই যে মেকানিক্যাল টিচাৰবোৰ থাকে ন এই মেকানিক্যাল টিচাৰবোৰৰ দেখৰেখ হিচাপে কাউন্টি ইন্সপেক্টৰ বিলাকক ৰখা হৈছিল মানে এজ এ মেকানিক্যাল বুলি ক'ব পাৰা কাউন্টি ইন্সপেক্টৰক যিয়ে মেকানিক্যাল টিচাৰ বিলাক যদি বেয়া হয় মানে মেকানিক্যাল টিচাৰ মানে এটা ৰবট হয় হয়নে ৰবটটো যদি কিবা বেয়া হয় তো এই কাউন্টি ইন্সপেক্টৰে তাক চায় আৰু মাৰ্গীৰ মাকে কিয় মাতি পঠিয়াইছিল কাৰণ মাৰ্গীয়ে কি কৰি আছিল জিওগ্ৰাফি সাবজেক্টৰ ৰিজাল্ট বহুত বেয়া কৰি আছিল যিটোৰ টেনচনত মাৰ্গীৰ মাকে কাউন্টি ইন্সপেক্টৰক মাতি পঠিয়াইছিল ইয়াতে এটা কথা হ'ব এমসিকিউ ৰিলেটেড যে মাৰ্গীয়ে কি সাবজেক্টৰ ৰিজাল্ট বেয়া কৰিছিল জিওগ্ৰাফি হয়নে আৰু ইয়াৰ পৰা আমি আৰু এটা কোৱেশ্চন তাৰ আনসাৰ জানিম যে মাৰ্গীয়ে কি বিষয় পঢ়িছিল কি সাবজেক্ট লৈ পঢ়িছিল মাৰ্গী জিওগ্ৰাফি সাবজেক্ট লৈ পঢ়িছিল Then for number, he was a round little man with a red face and a whole box of tools with dials and wires. ইয়াতে হি মানে কোন কাউন্টি ইন্সপেক্টৰ যা মাৰ্গীৰ মাকে মাতি পঠিয়াইছিলে যে তো কাউন্টি ইন্সপেক্টৰ জন কেনেকুৱা আছিলে এ ৰাউণ্ড লিটল ম্যান এজন সৰু সৰু গোলমটল মানুহ আৰু যাৰ মুখটো কেনেকুৱা আছিলে ৰঙা ধৰণৰ and a whole box of tools with dials and wires আৰু কি লৈ আহিছিলে লগত এটা বক্সত কিছুমান সা-সৰঞ্জাম লৈ আহিছিল কিয় কাৰণ কাউন্টি ইন্সপেক্টৰক আমি কি বুলি কৈছিলো যে এ কাইন্ড অফ মেকানিক হয়নে যে মেকানিক মানুহ হয় কি আনিব হাতত তেওঁলোকৰ যিখিনি সা-সৰঞ্জাম থাকিনে লৈ আহিব হয়নে হি স্মাইলড এট মাৰ্গী এণ্ড গেভ হাৰ এন এপল আৰু আহিয়ে মাৰ্গীক দেখা পাই তেওঁ এটা হাঁহি দিছিলে আৰু লগতে কি দিছিলে এটা আপেল দিছিলে ইয়াতে চাবা কাউন্টি ইন্সপেক্টৰ জনে হাতত কি লৈ আহিছিলে কোৱেশ্চন আহিব আৰু আহেও এটো এমসিকিউত আহেও দে সো এটো মাৰ্ক কৰি লবা এ হোল বক্স অফ টুলস উইথ ডায়ালস এন্ড ওয়ায়ার্স এটো ইম্পৰ্টেন্ট হয় আৰু মাৰ্গী কি দিছিলে কাউন্টি ইন্সপেক্টৰে এপল দিছিলে এটো মাৰ্ক কৰিবা এমসিকিউত আহে এনেকুৱা টাইপৰ কোৱেশ্চন দেন টুক দা টিচাৰ এপাৰ্ট তাৰ পিছত আহি এটো কামত লাগি গল তেও আহি মেকানিক্যাল টিচাৰটো সাইডত লৈ গল মাৰ্গী had hoped he wouldn't know how to put it together again to margie ki bhabise
যে কাউণ্টি ইন্সপেক্টৰজনে এইটো আৰু ঠিক কৰিব নোৱাৰিব বাট হি নিউ হাউ অল ৰাইট কিন্তু কাউণ্টি ইন্সপেক্টৰজনে জানে কি ভুল হৈছিলে কি আছিলে এণ্ড আফটাৰ এন আৱাৰ অৰ চ' তাৰপিছত কি হ'ল এঘণ্টামান পিছত দেয়াৰ ইট ৱাজ এগেইন তো মাৰ্গীয়ে যিটো ভাবিছিলে যে কাউণ্টি ইন্সপেক্টৰে আৰু এইটো ভাল কৰিব নোৱাৰিব কিন্তু তেনেকুৱা নহ'লে কাউণ্টি ইন্সপেক্টৰে প্ৰায় এঘণ্টামান পিছত ঠিক কৰি দিলে আৰু দেয়াৰ ইট ৱাজ এগেইন মানে মাৰ্গীয়ে যোনটো বস্তু চবচে বেয়া পায় সেইটো আকৌ অপেন হ'ল কি large and black and ugly with a big screen on which all the lessons were shown and the questions were asked তো মাৰ্গী চবতকৈ বেয়া পোৱা বস্তুটো মানে ৰবটিক টিচাৰৰ এটা স্ক্ৰীন আছিলে স্ক্ৰীনটো কেনেকুৱা বুলি কৈছে লাৰ্জ এণ্ড ব্লেক এণ্ড আগলি ডাঙৰ ধৰণৰ এটা স্ক্ৰীন আৰু কি আছিলে কলা আৰু বেয়া বুলি কৈছে উইথ এ বিগ স্ক্ৰীন অন হুইচ অল লেচনছ ৱেৰ শ্ব'ন তাতে গোটেই বিষয়বিলাক দেখা পোৱা যায় আৰু কুৱেশ্যনবিলাক সোধা হয় ডেট ৱাজ এন চ' বেড এইটো একো বেয়া কথা নহয় কিন্তু মাৰ্গী বহুত বেয়া পায় দ্য পাৰ্ট মাৰ্গী হেটেড most was the slot where she had to put homework and test papers তো মাৰ্গী চবতকৈ বেয়া পোৱা পাৰ্টটো কি আছিলে সেই শ্লটটোত যে হোমৱৰ্ক আৰু টেষ্ট পেপাৰবিলাক দিব লাগিছিলে চ' she always had to write them out in a punch code তো মাৰ্গীয়ে কিহেৰে লিখিছিলে কি লেংগুৱেজেৰে কিছুমান পাঞ্চ কোডেৰে লিখিছিলে এইটো কিন্তু ইম্পৰ্টেণ্ট হয় দেই মাৰ্ক কৰি ল'বা they made her learn when she was 6 years old আৰু এই পাঞ্চ কোড মাৰ্গীয়ে কিমান বছৰ বয়সতে শিকিছিলে 6 বছৰ বয়সতে তো এইখিনি বস্তু মাৰ্ক কৰি ল'বা পাঞ্চ কোডেৰে তেওঁ লিখিছিলে আৰু পাঞ্চ কোডটো মাৰ্গীয়ে কিমান বছৰ বয়সত শিকিছিলে 6 বছৰ বয়সতে and the mechanical teacher calculated the marks in no time আৰু কি কৰিছিলে মাৰ্গীয়ে যে পৰীক্ষাবিলাক দিছিলে সেইবিলাকৰ কাৰণে কোনো সময় নাছিলে লগে লগেই মেকানিকেল টিচাৰে মাৰ্কটো কেলকুলেট কৰি দেখুৱাই দিছিলে ইন নো টাইম মানে তৎক্ষণাত ইয়াতে আৰু এটা বস্তু এই MCQ কাৰণে এইবিলাক অকণমান ফ'ল' কৰিবা এইবিলাক কিন্তু MCQত সোধা হয় হোৱাট ইজ দ্য মিনিং অফ শ্লট বা এটা লাইন দি দিব যেনে শ্লটৰ আমি ক'ত পাইছিলোঁ ইয়াতে পাইছোঁ ন যে most was the slot না তো শ্লটৰ তলত এটা আণ্ডাৰলাইন কৰি হোৱাট ইজ দ্য মিনিং অফ আণ্ডাৰলাইন ৱৰ্ড এনেকুৱাকৈ সুধিব পাৰে তো এইটোৰ মিনিংটো চাবা চ' দেন 5 নম্বৰ The inspector had smiled after he was finished and patted Margie's head মানে ইন্সপেক্টৰ মানে কাউণ্টি ইন্সপেক্টৰ যোনে কি কৰিছিলে মাৰ্গীৰ ৰবটটো ঠিক কৰিব আহিছিলে তো যেতিয়া তেওঁৰ কামখিনি সামৰি আহি মাৰ্গীৰ মাথাত মৰমেৰে বুলিয়াই দিলে হি said to her mother it is not the little girl's fault Mrs. Jones তো কাউণ্টি ইন্সপেক্টৰে মাৰ্গীৰ মাকক কৈছে যে এইটো ছোৱালীৰ দোষ নহয় মিছেছ জনছ কোন মাৰ্গীৰ মাকৰ নাম মিছেছ জনছ ঠিক আছে এইটো মাৰ্ক কৰিবা দেই MCQত আহি যাব পাৰে I think the geography sector was geared a little too quick তো কি কৈছে কাউণ্টি ইন্সপেক্টৰে যে মই ভাবোঁ যোনটো জিঅ'গ্ৰাফি ছেক্টৰ আছিলে সেইটো অকণমান হাই লেভেলত আহি গৈছিলে গিয়াৰ্ড মানে এটা মিনিং আছে adjusted to a particular standard or level তো মানে এটা লেভেলত আটকি যোৱা আগবাঢ়ি যোৱা those things happen sometimes কেতিয়াবা হয় কাৰণ এইটো এটা ৰবট হয় মেচিন হয় মেচিনৰতো ফল্ট হ'বই পাৰে হয়নে I have slowed it up to an average 10-year level actually the overall pattern of her progress is quite satisfactory তো কি কৈছে যে এতিয়া মই ঠিক কৰি দিছোঁ 10 বছৰৰ যোনটো লেভেল আছিলে 10 বছৰৰ যোনটো লেভেল সেইটো লেভেলত মই সেট কৰি দিছোঁ এতিয়া আৰু একো প্ৰবলেম নহয় আৰু the overall pattern of her progress is quite satisfactory কি কৈছে যে তাইৰ যেখিনি প্ৰগ্ৰেছ মই দেখিলোঁ বহুত সন্তোষবাদক বহুত ভাল
একো বেয়া কৰা নাই মাৰ্গী হয়নে মাৰ্গীৰ মাকে টেনশ্যন কৰি আছিলে যে মাৰ্গীৰ জিঅ'গ্ৰাফি চেক্টৰ কি হৈছিলে বেয়া হৈ আছিলে ৰিজাল্ট বেয়া হৈ আছিলে কিন্তু ইপিনে মাৰ্গীৰ একো ফল্টে নাছিলে হয়নে এইটো তাৰ মানে মাৰ্গী ধৰা এটা 10 বছৰৰ ছোৱালী আৰু প্ৰচেছটো কিমানৰ হৈ গৈছিলে 13-14 বছৰৰ হয়নে তুমি ধৰা 9ত পঢ়ি আছা তোমাক যদি হায়াৰ সেকেন্ডাৰীৰ এটা বস্তু দি তুমি পাৰিবা নেকি নোৱাৰা নহয় ঠিক তেনেকুৱা প্ৰচেছ হৈ গৈছিলে ইয়াতে and he patted Margie's head again আকৌ কাউন্টি ইন্সপেক্টৰে মাৰ্গীৰ মূৰত মৰমেৰে বুলিয়াই দিছে মাৰ্গী was disappointed কিন্তু মাৰ্গী কি হৈছিলে হতাশ হৈ গৈছিলে she had been hoping they would take the teacher away altogether মাৰ্গী কি ভাবিছিলে যে কাউন্টি ইন্সপেক্টৰে মাৰ্গীৰ robotic টিচাৰটোক লগত লৈ যাব They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. মানে কিয় ভাবিছিলে মাৰ্গী তেনেকুৱাকে যে এবাৰ টমিৰো ঠিক তেনেকুৱাকে মেকানিক্যাল টিচাৰটো বেয়া হৈছিলে যাৰ বাবে কাউন্টি ইন্সপেক্টৰে আহি কেনে টমিৰ টিচাৰটোক প্ৰায় এমাহৰ বাবে লৈ গৈছিলে কিহৰ কাৰণে টমিৰ কি হৈছিলে টিচাৰটোৰ টমিৰ টিচাৰটো হিষ্ট্ৰী যোনটো সেক্টৰ আছিলে হেতু কমপ্লিটলি ব্ল্যাঙ্ক হৈ গৈছিলে মানে তাৰ লেসন বিলাক অহা নাছিলে ইয়াৰ পৰা আমি দুটামান কোৱেশ্চন পাম হয়নে যে টমিৰ যোনটো মেকানিক্যাল টিচাৰ আছিলে হেতু কিমান দিনৰ বাবে দূৰত লৈ গৈছিলে নিয়াৰলি এ মান্থ ওকে আৰু টমিৰ কোনটো সাবজেক্ট বেয়া হৈছিলে হিষ্ট্ৰী তাৰ মানে ইয়াৰ পৰা আমি কি বুজিলো টমি কি সাবজেক্ট ঠিকে হিষ্ট্ৰী Okay, এখিনি বস্তু মনত ৰাখিবা তাৰপিছত কি so she said to Tommy why would anyone write about school তো হেয়ে তাই মানে মাৰ্গীয়ে টমি খুধিছিলে যে কোনোবাই আকৌ স্কুলৰ বিষয়ে কিয় লিখিব then আমাৰ 6 number Tommy looked at her with very superior eyes তো যেতিয়া মাৰ্গীয়ে খুদিলে যে কোনোবাই আকৌ স্কুলৰ বিষয়ে কিয় লিখিব তো টমিয়ে তেতিয়া মাৰ্গীৰ পিনে সুপেৰিয়ৰ আইজ তাৰ মানে সিনিয়ৰ হিচাপে চাইছিলে হয়নে এনো সিনিয়ৰ টমি তো সিনিয়ৰ সুপেৰিয়ৰ মানে অকনমান ডাঙৰ ভাবেৰে চাইছিলে বিকজ ইট ইজ নট আৱাৰ কাইন্ড অফ স্কুল ষ্টুপিড অলপ গালি পৰা দি কৈছে যে এইটো আমাৰ দৰে স্কুল নহয় this is the old kind of school that they had hundreds and hundreds of years ago মানে হ বছৰ আগত এটা পুৰণা টাইপৰ স্কুলৰ বিষয়ে ইয়াতে লিখা আছিল মানে কিতাপখন তাহতে পঢ়ি আছে বুজিছা আৰু কিতাপটোৰ পৰাই কথাবিলাক কৈ আছে he added loftily pronouncing the word carefully centuries ago আকৌ তাৰ মানে loftily মানে ইয়াতে দিছে আমাৰ ইনে superior way কলো ন superiorize তাৰ মানে সিনিয়ৰ হিচাপে কথাটো আকৌ জোৰেৰে pronouncing the word carefully বহুত সাৱধানেৰে কৈছে যে centuries ago মানে শতাধিক বছৰ আগত century means 100 years ago এটো মন কৰিবা এটো কিন্তু MCQত সুধি দিয়ে Margie was hurt well I don't know what kind of school they had all that time ago তো Margie অকনমান মানে দুখ লাগিলে মানে অলপ ডাঙৰ ভাবেৰে তুমি কথাবিলাক কৈ আছিলে হয়নে তো কৈছে যে well বাৰু I don't know what kind of school they had all that time ago তো মইতো নাজানো হেতু সময়ত কেনেকুৱা টাইপৰ স্কুল আছিল হিহতৰ she read the book over his shoulder for a while then said anyway they had a teacher তো কি হৈছে তো এটা দেখিছা ছবিটো তো টমি তো মাৰ্গী টমি কিতাপ পঢ়ি আছিল তো কি হৈছে তো মাৰ্গী অলপমান বেয়া লাগি গল যে টমি এনেকে কৈ আছে বাৰু মইতো নাজানো কেনেকুৱা টাইপৰ হিহতৰ স্কুল আছিল তেতিয়া তাই টমি যেতে কিতাপ পঢ়ি আছে তো তাই অকনমান ঝুকি ওপৰ মানে চুল যে হয়নে কান ঢুক লগি আহি কিতাপটো আকৌ চাব খুজিছে আৰু সুধিছে যে anyway they had a teacher বাৰু হিহতৰ কি শিক্ষকও আছিল তো সোৱা ইয়াতে এটা দিছে they had a teacher it was a man মানে হিহতৰ কি আমাৰ পুৰণা স্কুলৰ কি আমাৰ যেটো এতিয়া স্কুল এটুত কি হৈ আছে আমি টিচাৰ আছো হয়নে তো টিচাৰ আছিল আৰু টিচাৰ কেনেকুৱা ইট ওয়াজ এ ম্যান মানে মানুহ হয়নে তো এটো ইমাজিন কৰি আছে মাৰ্গীয়ে সোৱা
যেনেকুৱাকৈ যেটো আমাৰ বৰ্তমানৰ পৰিৱেশটো হয়নে sure they had a teacher but it wasn't a regular teacher it was a man তো কি কৈছে যে হয় তাহতৰ শিক্ষক আছিলে কিন্তু এটো আমাৰ দৰে ৰেগুলাৰ টিচাৰ নহয় কেনেকুৱা it was a man তো মানুহ আছিলে a man how could a man be a teacher তো মাৰ্গী এটো কৈছে যে মানুহ কেনেকৈ টিচাৰ হ'ব পাৰে well he just told the boys and girls things and gave them homework and asked them questions কৈছে বাৰু তাহতৰ কেনেকৈ he just told the boys and girls things যে তেও মানুহক লৰা ছোৱালীবোৰক কি কৰে কিবা বিষয়বস্তু কয় তাহতক হোমৱৰ্ক দিয়ে আৰু তাহতক কোৱেশ্চন সুধিছিলে 7 number a man isn't smart enough sure he is my father knows as much as my teacher কি কৈছে যে a man isn't smart enough মানুহ এজন ইমান স্মাৰ্ট হ'ব পাৰে নে sure he is নিশ্চয় নহয় my father knows as much as my teacher যে মোৰ দেউতাই এই টিচাৰৰ বিষয়ে আৰু ভালকৈ জানিব he knows almost as much তেও প্ৰায়ে জানে I বাচ্চা মানে I am sure মই নিশ্চয় জানো বাচ্চা ইয়াতে ইনফৰ্মালি বাচ্চা বুলি কোৱা হয় এটো ফুল মিনিংটো ইয়াতে আছে চাই লবা এমসিকিউত কিন্তু কথা হয় দে মাৰ্গী wasn't prepared to dispute that তো মাৰ্গীয়ে এই কথাটো একেবাৰে সহ্য কৰিব পৰা নাছিল কি he said যে তাই কৈছিল I wouldn't want a strange man in my house to teach me যে মই কেতিয়াও মানি ল'ব নোৱাৰো যে এজন অচিনাকি মানুহ মোৰ ঘৰত আহি মোক শিকাব তাৰ মানে মাৰ্গী কি ভাবিছে যে মাৰ্গীৰ কাৰণে মেকানিক্যাল টিচাৰ হয় না কিন্তু মাৰ্গী কি ভাবিছে যে এই যে টিচাৰবোৰ এই হিউম্যান বিংবোৰ যেনেকুৱাকে ৰবটে আহি শিকায় এটা সময়ত তাহতক এনেকুৱাকে নিজৰ ৰুমত এই হিউম্যান টিচাৰবোৰে আহি শিকাইছিলে হেতু ভাবিছে মাৰ্গীয়ে তো এটোৰ উত্তৰত টমিয়ে কি কৰিছে টমি স্ক্ৰিমড উইথ লাফটাৰ তো টমিয়ে মাৰ্গীৰ কথাটো শুনি বহু জোৰে জোৰে হাঁহিব ধৰিছে ইউ ডোন্ট নো মাচ মাৰ্গী তুমি ইমান নাজানা মাৰ্গী the teachers didn't live in the house যে টিচাৰবোৰ এনেকুৱাকে ঘৰত আহি নিশিকায় তেওঁলোক কি কৰে they had a special building and all the kids went there যে হিহঁতৰ কাৰণে এটা স্পেশাল বিল্ডিং বনোৱা হয় আৰু তাহতৰ হে বিল্ডিংটোত টিচাৰো যায় আৰু লগতে কোন যায় kids went there সৰু সৰু লৰা ছোৱালী বিলাকো তাতে যাই পঢ়ে তাৰ মানে কি আমাৰ যোনটো এতিয়াৰ স্কুল প্ৰসেসটো কেনেকুৱা এটা এৰিয়া থাকে হয় না তাতে টিচাৰো যায় ষ্টুডেন্টবোৰ যায় আৰু তাতে শিক্ষা গ্ৰহণ কৰে এই কথাখান টমি ইয়াতে বুজাব খুজিছে and all the kids learned the same thing আৰু সকলোবোৰ লৰা ছোৱালীয়ে কি শিকে একে শিক্ষাটো গ্ৰহণ কৰে হয়নে আমি যে ইয়াতে দা ফান্ডে হেডটো শিকাই আছো যদি মই এটো ক্লাছৰুমত শিকালো হয় তো মই প্ৰায় ধৰা 40 ষ্টুডেন্ট বহি আছে তো 40 ষ্টুডেন্টকে মই কি দা ফান্ডে হেডটো শিকালো হয় হয়নে প্ৰত্যেকজন ষ্টুডেন্টক মই বেলেগ লেসন নিশিকাও মানে এই প্ৰসেসটো ইয়াতে বুজাইছে টমিয়ে sure if they were the same age আৰু নিশ্চয় হিহঁতৰ বয়সটো কি হ'ব সেম হ'ব বুজিলানে ইয়ালৈকে then 8 number but my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches and that each kid has to be taught differently তো কি কৈছে কিন্তু মোৰ মায়ে কৈছে যে এজন টিচাৰে প্ৰত্যেকজন লৰা ছোৱালীৰ কাৰণে মাইন্ডসেটটো কিন্তু বেলেগ বেলেগ ৰাখিব লাগে and that each kid has to be taught differently আৰু সকলোৰে শিক্ষাৰ ধৰণটো বেলেগ বেলেগ কি ক'ব খুজিছে যে ইয়াতে আমি কি পাইছিলো যে আমি সকলো এটা বস্তুৱে শিকো আৰু আমাৰ মানে সমনীয়াটো কেনেকুৱা হ'ব একে এজৰ হ'ব কিন্তু এজন টিচাৰে যেতিয়া শিকাব তেতিয়া তাহতৰ কিন্তু মাইন্ডসেট বিলাক প্ৰত্যেকজন লৰা ছোৱালীৰ কাৰণে বেলেগ বেলেগ হয়নে কিছুমানে অকমান কম বুজে কিছুমানে তৎক্ষণাত গ্ৰহণ কৰি লয় শিক্ষাটো হয়নে তখন আমাৰ কিডস বিলাকো বেলেগ বেলেগ ধৰণৰ থাকে আৰু তাহতৰ শিক্ষাৰ প্ৰসেসটো বেলেগ বেলেগ হয় এই কথাখাৰ ইয়াতে কৈছে
just the same day didn't do it that the way then কিন্তু কি just the same day কিন্তু তাহতে যি বিচাৰে হেতু কিন্তু হিহতে কৰিব নোৱাৰে if you don't like it you don't have to read the book কিন্তু মাৰ্গীৰ মতে কেনেকুৱা এটো এই কথা ইবিলাক কথা টমিয়ে মাৰ্গী কৈছিলে বুজিছা if you don't like it কিন্তু তুমি কেনেকুৱা তুমি যদি পছন্দ নকৰা তুমি হেতু নপঢ়া হয়নে কিন্তু তেতিয়াৰ কিডছবোৰ কেনেকুৱা আছিল পছন্দ নহলেও তাহতে কিন্তু সেই কিতাপ পঢ়িবই লাগিব হয়নে I did not say I didn't like it Margie said quickly Margie তৎক্ষণাৎ উত্তৰ দিছে যে মইতো তেনেকুৱাকে কোৱা নাই যে মই ভাল নাপাও she wanted to read about those funny schools তাই এই funny school মানে মাৰ্গিয়ে স্কুলক কি বুলি কৈছে ফানি বুলি কৈছে এটো কিন্তু এমসিকিউত আহে কোনটো স্কুল এই অল কাইন্ড অফ স্কুল বিলাকক মাৰ্গিয়ে ফানি বুলি কৈছে তো মাৰ্ক কৰি থবা দেই তো কি কৈছে যে she wanted to read about those funny schools তো তাই এই ফানি স্কুলৰ বিষয়ে পঢ়িব বিচাৰে they weren't even half finished when Margie's mother called Margie school তো যেতিয়া মানে হিহতে তেলকে কিতাপখনৰ হাফ পঢ়ি কমপ্লিট কৰিবই পাৰা নাই তেতিয়া মাৰ্গীৰ মাকে মাতিছে আৰু কি কৈছে যে মাৰ্গী স্কুল মানে মাৰ্গীৰ স্কুলৰ সময় হৈ গৈছে মাৰ্গী looked up not yet mama তো মাৰ্গীয়ে লগে লগে চাইছে যে এতিয়া সময় হোৱা নাই মা now said Mrs. Jones and it's probably time for Tommy too এতিয়াই Mrs. Jones reply দিছে and it's properly time for Tommy too আৰু টমিৰ বাবেও সময় হৈ গৈছে Margie said to Tommy can I read the book some more with you after school Margie Tommy কৈছে যে মই স্কুল শেষ হোৱাৰ পিছত আকৌ কিতাপটো তোমাৰ লগত পঢ়িব পাৰোনে 9 নম্বৰ পাৰ্টটো এতিয়া maybe হ'ব পাৰে he said nonchalantly তো nonchalantly আমাৰ মিনিংটো ইয়াতে দিছে যে not showing much interest or enthusiasm carelessly তো মানে maybe হ'ব পাৰে তো এটা ইমান এটা ইম্পৰ্টেন্টলি কথাখাৰ কোৱা নাই টমিয়ে he walked away whistling the dusky old book tucked beneath his arm তো কি কৰিছে যে টমিয়ে হুইসলিং বজাই গুছি গল আৰু কিতাপটো কি কৈছে the dusky old book tucked beneath his arm আৰু আমাৰ যে কাকলতিৰ তল থাকে ন তাৰে তলত কিতাপটো লৈ গৈছে Margie went into the school room it was right next to her bedroom and the mechanical teacher was on and waiting for her তো Margie লগে স্কুল ৰুমলৈকে গৈছে Margie went into the school room it was right next to her bedroom and the mechanical teacher was on and waiting for her Margie স্কুল ৰুমলৈকে গৈছে স্কুল ৰুমটো Margie ক'ত আছিল it was right next to her bedroom মানে নিজৰ বেডৰুমতে Margieৰ স্কুলখন আছিল and the mechanical teacher was on and waiting for her mechanical teacher to তাইৰ বাবে ৰখি আছিল তাৰ মানে Margieৰ স্কুল ক'ত আছিল Margieৰ স্কুল তাইৰ যোনটো নিজা পঢ়া ৰুমটো মানে নিজৰ যোনটো বেডৰুম হয়নে হিটুৱে Margieৰ হতৰ বাবে স্কুল আৰু তাতে মেকানিক্যাল টিচাৰজন ৰৈ আছিল it was always on at the same time every day except Saturday and Sunday তো প্ৰত্যেক দিনৰ দৰে সেম টাইমতে মেকানিক্যাল টিচাৰজন ৰৈ থাকে আৰু তাহতৰ স্কুলটো প্ৰত্যেক দিনাই অকল শনিবাৰ আৰু ৰবিবাৰে নহয় তো তাহতৰ দুদিন স্কুল বন্ধ থাকে শনিবাৰ আৰু ৰবিবাৰ তো এই বস্তুটো অকনমান মাৰ্ক কৰি থবা এটো এমসিকিউত কাটি দিব পাৰে দে আৰু ননচেলেন্টলিৰ মিনিংটো চাবা এইটো চা Margieৰ স্কুল ৰুম নিজৰে বেডৰুমটোৱে হয়তো because her mother said little girls learn better if they learn at regular hours মাকৰ মতে কি সৰু ছোৱালীবোৰে সঠিক সময়ত সঠিক পঢ়া শুনা কৰিলে তাহতৰ শিক্ষণ পদ্ধতিটো ভাল হয়
The screen was lit up and it said, the screen to margir mechanical teacher screen to joli uthise aru tar pora koi ase, today's arithmetic lesson is on the addition of proper fractions. To azir amar arithmetic mane gonitik বিষয় tour subject to amar hoise aji je সঠিক ভগ্নাংশৰ ওপৰত আজিৰ আমি লেসনটো শিকিম। প্লিজ ইনসার্ট yesterday's homework in the proper slot। অনুগ্ৰহ কৰি যোৱাকালিৰ হোমৱৰ্কখিনি এই প্ৰপাৰ স্লটটোত দিয়া। 10 নম্বৰ মাৰ্গি ডিড so with a sigh। তো মাৰ্গি এটা হুমুনিয়াকাৰী কৰিলে কামখিনি। She was thinking about the old schools they had when her grandfather was a little boy। তাৰ মানে আজি মাৰ্গিয়ে ইয়াতে পঢ়া শুনাত মন নাই। আজি মাৰ্গিয়ে এই কিতাপখন পঢ়ি আহিছিলে তাৰে সেই বিষয়বস্তু লৈয়ে ব্যস্ত হৈ আছে। She was thinking about the old, ভাবি আছে পুৰণা স্কুলৰ বিষয়ে যে যেতিয়া তেওঁৰ ককাক এজন সৰু ল'ৰা আছিলে কিমান যে ফূৰ্তি কৰিছিলে এই কথাবিলাক ভাবি আছে। All the kids from the whole neighborhood came laughing and shouting in the schoolyard। তো কি ভাবি আছে যে ওচৰ পাজৰৰ ল'ৰা ছোৱালীবিলাকে আহিব হাঁহিব ফূৰ্তি কৰিব স্কুল গ্ৰাউণ্ডত হয়নে। Sitting together একেলগে বহিব in the school room, going home together একেলগে ঘৰলৈ যাব at the end of the day দিনটোৰ শেষত। they learned the same things একে বস্তু সিহঁতে বিষয়বস্তু একেলগে শিকিব। so they could help one another with the homework and talk about it। আৰু যিহঁতে একে বিষয়বস্তু শিকিব তেতাহতে হোমৱৰ্ক কৰাটো ইটোৱে সিটোৰ সহায় লৈ হোমৱৰ্কখিনি কৰিব পাৰিব। তো এই বস্তুবিলাক মাৰ্গিয়ে ভাবি আছিলে। আজি মাৰ্গিৰ পঢ়াত মন নাই আৰু এইবিলাক কথাই ভাবি আছে। and the teachers were people আৰু বিশেষ কথা কি যে তাহাঁতৰ শিক্ষকবিলাক কি হ'ব people মানুহ। The mechanical teacher was flashing on the screen। তো মাৰ্গি তো ইপিনে ভাবনাতে ব্যস্ত ইপিনে আমাৰ মেকানিক্যাল টিচাৰ পঢ়োৱাত লাগি গ'ল। when we add fractions half and 1/4 তো এনেকুৱাকে পঢ়াব লাগিছে যেটো ভগ্নাংশ শিকাব আজি ক'লে ন। তো ইয়াতে আৰু এটা কথা কোৱা নহ'ল মোৰ। তো মাৰ্গিয়ে আৰু এটা বিষয়টো পঢ়ে এই বস্তুটো চাবা দে এৰিথমেটিক। তো মাৰ্গি আগৰ লেসনটো কি পালো জিওগ্ৰাফি আৰু এৰিথমেটিক হয়নে। তো মাৰ্গিৰ বিষয়বস্তু দুটা পাইছো জিওগ্ৰাফি এণ্ড এৰিথমেটিক আৰু টমিৰ আমি পাইছো কি হিষ্টৰী। ওকে এই বস্তুটো চাবা। Margi was thinking about how the kids must have loved it in the old days। She was thinking about the fun they had। তো মাৰ্গিয়ে সেইবোৰ কথাই ভাবি আছে যে বাচ্চাবোৰে কিমান ফূৰ্তি কৰিছিলে পুৰণা দিনত। তাই ভাবি আছিলে যে তাহতে কিমান যে ফূৰ্তি কৰিছিলে হয়নে। the fun they had লিখিলে নে লাষ্টত আমাৰ টাইটেলটো আহি গ'ল। তো মই টাইটেলটো আগতেই বুজাইছো যে the fun they had সিহঁতৰ ফূৰ্তিৰ কথা আমাক এই বিষয়বস্তুটো দিছে। দেন আমাৰ ইয়াতে লেসনটো শেষ হ'ল। ৰাইটাৰ কোন আছিলে আইজাক আসিমভ। তো আশা কৰোঁ সকলোৰ কাৰণে এই the fun they had টো বুজাত সহায় হ'ব। সো ডিয়াৰ ষ্টুডেণ্টছ যদি সকলোৰে এই লেসনটো সহায়কাৰী বুলি ভাবা মই বুজোৱাত সহায় হৈছে তোমালোকৰ তো ভিডিওটো এটা লাইক কৰি দিবা আৰু আগলৈকে এনেকুৱা বিষয়বস্তুবিলাক জানি থাকিবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা। তো আজিলৈ আহিছোঁ বাই বাই।